हेलो एवरीवन, वेलकम बैक टू ज्ञान बकेट। आज क्लास प्रोभार्ब किसान प्रब्लेम आम सल्व करम। इतना आगत जी आपको दिया क्लास दिया प्रोभार्ब सब तारगते आज चाय लोक पारिसे ना अपने सौ किसान नतुन प्रोभार्ब इतना दिया आगत दिया दिया ना ठीक है। और एट कथा मैं अपना कब विचार बेसि स्ट्रेस नलब के परीक्षा हम सीट टेंशन इन नलब अपना जीखिनि प्रिपेरेशन चला ऊपर फोकास करक भल्के परीक्षा पाती कैसे जैसे पाव गति के भल्के प्रिपेरेशन आरम्भ कर टपिक अपर थको गई पजिटिवली ल कथा तो समय अक बेसिके पाले एतिया भालके पढ़िब पारिब हेखिनियो जो रोई जोखिनियो गतिके कथा तो पजिटिवली लोक आरो प्रिपरेशन तो अपनालके चलाय थाकक ठीक आछे। प्रथम प्रश्न तो साउ एतिया टू लेट द ग्रास ग्रो आंडार द फीट हब तार मिनिंग टू होइसे भरी तलत घाखिनि ग्रो करा तमने घाखिनि ग्रो हबलै दिया आसलते प्रकृत अर्थत यार अर्थ तो एने बहि थका एक नक इनेक्टिव टू बी इनेक्टिव टू डू नाथिंग प्रोभार्बर पर फिलिंग द ब्लैंक एने के अपने सब तारगते धरक मिनिंग कि अर्थ तो किट सारे कंगर कथा ना गति के प्रोभार्ब है जी सेन्टेन्स है वाक्य तो अर्थ तो जानव लगे राइट तो बुझी पाले यू टू लेट द ग्रास ग्रो आंडार द फीट। नेक्स्ट तो सौ इग्नोरेन्स इज डैश केतियाबा एनेकुआ क्या कथार प्रति अब माने आमार कोनो ज्ञान नाथाके अज्ञता थाके माने अज्ञताय केतियाबा स्वर्ग सुख दिए इग्नोरेन्स इज ब्लिस राइट धरक किसुमान अप्रीतिकर घटना जितु अप्रीतिकर किसुमान घटना होइसे हेतु बिषय नजनाटोय भाल जानि पेलाय ट्राबल बा प्रब्लेमत परातकय हेकाने कुआ हय इग्नोरेन्स इज ब्लिस। नेक्स्ट तो करक नथिंग सक्सीड्स लाइक डैश सफलतार निचिना एक ना तार माने कि हम नाथिंग सक्सीड्स लाइक सक्सेस सफलतार निचिना और एक ना धरक जैसे सफल हुआ जाए तार पिछत विभिन्न सूझ सुविधा आई थके डांगर सक्सेसो पे तक नाथिंग सक्सीड्स लाइक सक्सेस। नेक्स्ट तो ब्लाड इज डैश देन वाटर कि हम यार अर्थ तो ब्लाड इज थिकर देन वाटर तार माने प्रकृत अर्थ तो जो आम चाँ तमार फेमिलिर जी आम सम्बन्ध आम जी रिलेशन है फेमिलिर सो बहुत शक्तिशाली और बेसि माने सकोतक बेसि इम्पर्टेन्ट है तो ब्लाड इज थिकर देन वाटर। नेक्स्ट तो करक लुक बिफोर यू डैश लुक बिफोर यू लिप जाप मरार आगते जपिवार आगते चाय लगत कि जानी गाट एटा आसे लुक बिफोर यू लिप तार माने जिको काम करार आगते भाभी चिंती चाह लगे नभबा निचिंतको एको काम करिबो ना लागे। नेक्स्ट क्वेश्चन डैश इज व्वेर द हार्ट इज यू उत्तर तो हम होम होम इज व्वेर द हार्ट इज तार माने मने मिला मानु जिको पसंद ठाई जो थी भल पा जाए तैनवा व्यक्ति थकिले निजर घर हो जाए राइट इफ यू आर उथ द पर्सन और एट द प्लेस यू लाभ मोस्ट इट बिकम्स योर ट्रू होम सीट प्रकृत घर है होम इज व्वेर द हार्ट इज। नेक्स्ट तो सौ इफ यू कैंट बीट देम डैश देम जो तुम परास्त करा তেওলোকৰ লগত লগ লাগি যোৱা তাৰ মানে ইফ ইউ ক্যান বিট দেম জয়েন দেম ৰাইট জয়েন দেম পৰাস্ত কৰিব নোৱাৰিলে তেওলোকৰ লগত লগ লাগি যোৱা তেওলোকৰ সাইড লোৱা। নেক্সট হৈছে এটো কৰিব পাৰিব চাগে সকলোৱে এ পিকচাৰ ইজ ৱৰ্ড এ ড্যাশ ৱৰ্ড এ পিকচাৰ ইজ ৱৰ্ড এ থাউজেণ্ড ৱৰ্ড যিকোনো এটা কথাৰ বিষয়ে বিৱৰণ দিবলৈ হলে যদি আমি পিকচাৰৰ সহায়ত সেই বিৱৰণটো দিওঁ चित्र एखर सहाय विवरण तो दूसरा बहुत इजी हो जाए जो आम वाक्य प्रकाश करूँ तक राइट तो ए पिक्चर इज वर्थ ए थाउजेंड वर्ड्स। नेक्स्ट तो टाइम एंड डैश वेट फर नो मेन समय और कि हम इतने कौन तो हम तलर कानूर कारण रही नाथे कि हम टाइम एंड टाइड वेट फर नो मेन समय और भाटा जो भाटा कौन व्यक्तिर कारण रही नाथे तार माने जदि क्या जीवन अपॉर्चुनिटी पासे जी चांस पासे लब लगे सीट घूरी ना के कारो कारण रही नाथे राइट। नेक्स्ट तो व्हाट्स द डोनट एंड नॉट द डैश डोनट तो चुना तक होल तो चाह ना
ডোনাট মানে খোৱা ডোনাটটোৰ কথা কৈছে, ৰাইট? ৱাটছ দ্য ডোনাট? ডোনাটটো চোৱা, তাত হোলটো কি কেনেকুৱাকৈ আছে কি সেইবিলাক চাবলৈ দৰকাৰ নাই। তাৰ মানে হৈছে প্ৰকৃত অৰ্থত যদি আমি কওঁ, ফ'কাছ অন হোৱাট ইউ হেভ, তোমাৰ কি আছে তাত ফ'কাছ কৰা, কি নাই তাত নহয়, ৰাইট? তো ৱাটছ দ্য ডোনাট এণ্ড নট দ্য হোল। নেক্সট, এইটো ইজি হয়, সকলোৱে পাৰিব। ডেছ মেক্স এ মেন পাৰফেক্ট, কি হ'ব? প্ৰেক্টিচ মেক্স এ মেন পাৰফেক্ট, অভ্যাসে মানুহক নিপুণ কৰি তোলে, ৰাইট? এনচাৰ অপশ্যন নম্বৰ চি। নেক্সটো কৰক, টু মেনি ডেছ স্পইল দ্য ব্ৰথ। টু মেনি ডেছ স্পইল দ্য ব্ৰথ, ব্ৰথ মানে হৈছে জোল। যেতিয়া বহুত ৰান্ধনি হ'ব, বহুত ৰান্ধনিয়ে যেতিয়া এখন এখন আঞ্জা এখন বনাব, তৰকাৰী এখন বনাব, তেতিয়া কি হয়, বেয়া হৈ যাব। কাৰণ ইজনেও নিমখ দিব, সিজনেও নিমখ দিব ন, সেইখন আৰু মাংসৰ জোল হৈ নাথাকে, ডেড চি হ'বগৈ। তাৰমানে টু মেনি কুকছ স্পইল দ্য ব্ৰথ, ঠিক আছে, বুজি পাইছে অৰ্থটো? তাৰ মিনিংটো আমি ক'ব পাৰোঁ যে যিকোনো এক্টিভিটি বা যিকোনো টাস্ক এটা কৰিবলৈ যেতিয়া বহুত মানুহ ইনভল্ভ হ'ব, খেলিমেলি হ'ব ন, বেমেজালিৰ সৃষ্টি হ'ব, তেতিয়া সেই কামটো ভালকৈ নহয়, ৰাইট? তো মনত ৰাখিব, টু মেনি কুকছ স্পইল দ্য ব্ৰথ। নেক্সটটো হৈছে ডেশ ইন ৰোম এজ দ্য ৰোমান্স ডু। ৰোমানসকলে যেনেকুৱাকৈ কৰে, ৰোমত তেনেকুৱাকৈ কৰা, তাৰমানে ডু ইন ৰোম এজ দ্য ৰোমান্স ডু। যেনেকুৱা দেশ তাত যেনেকুৱা কাষ্টম, সেইবিলাক ফ'ল' কৰিব লাগে, ৰাইট? নেক্সটটো কৰক, কাট ইয়'ৰ ডেশ একৰ্ডিং টু ইয়'ৰ ক্লথ। এইটো আমি আগত কৰাৰ নিচিনা লাগিছে, ইম্পৰ্টেণ্টো হয়, বহুত আহিছেও আগৰ পৰীক্ষাত। কাট ইয়'ৰ কোট একৰ্ডিং টু ইয়'ৰ ক্লথ, তাৰ মিনিংটো হৈছে আই চাই ব্যয় কৰিবা, ঠিক আছে, যিমান ইনকাম কৰা সেই হিচাপতহে খৰচ কৰিবা, আই চাই ব্যয় কৰিবা। নেক্সট, হুৱেৰ দিয়াৰ ইজ স্মোক দিয়াৰ ইজ ডেশ, য'ত ধোঁৱা আছে তাত জুয়ো আছে ন, হুৱেৰ দিয়াৰ ইজ স্মোক দিয়াৰ ইজ ফায়াৰ। নেক্সটটো চাওক, দ্য গ্ৰাছ ইজ গ্ৰীনাৰ অন দ্য আদাৰ ছাইড অফ দ্য ডেশ, বেৰখনৰ সিটো পাৰে যিখিনি ঘাঁহ আছে সেইখিনি বেছি সেউজীয়া, তাৰমানে দ্য গ্ৰাছ ইজ গ্ৰীনাৰ অন দ্য আদাৰ ছাইড অফ দ্য ফেন্স, ৰাইট? ইয়াৰ প্ৰকৃত অৰ্থ হৈছে মানুহে নিজৰ লগত যিখিনি থাকে সেইখিনিক লৈ পেলাই কেতিয়াও সন্তুষ্ট নহয়, সদায় বেছিকৈ লাগে, অন্যৰ কি কি আছে সেইখিনিতহে বেছি মাথা মাৰি থাকে, ৰাইট? বেলেগৰ যিখিনি আছে সেইখিনি ভাল, নিজৰখিনি বেয়া, সেইটো অৰ্থত কোৱা যায় যে দ্য গ্ৰাছ ইজ গ্ৰীনাৰ অন দ্য আদাৰ ছাইড অফ দ্য ফেন্স, ঠিক আছে? নেক্সটো চাওক, বেটাৰ ডেছ দেন চৰি, বেটাৰ ছেফ দেন চৰি। ছেফ হৈ চলিব লাগে, পিছত ৰিগ্ৰেট কৰাতকৈ সাৱধানে চলিব লাগে, কেয়াৰফুলি কৰিব লাগে কামবিলাক, যিকোনো কাম দৌৰা দৌৰিকৈ কৰিব নালাগে, তো বেটাৰ ছেফ দেন চৰি। নেক্সট, ডেছ বিগিনছ এট হোম, এইটো আগত কৰা হৈছে চাগে, চেৰিটি বিগিনছ এট হোম, দান দক্ষিণা ঘৰৰ পৰাই আৰম্ভ হয়, তাৰমানে ঘৰৰ লগত যিটো সম্পৰ্ক সেইটো প্ৰথমতে ঘৰৰ ৰেছপনচিবিলিটি প্ৰথমতে ল'ব লাগিব, তাৰপিছত পৰ, আগত ঘৰ তাৰপিছত পৰ। নেক্সটটো হৈছে ডেছ মেক্স দ্য হাৰ্ট গ্ৰ' ফণ্ডাৰ, ডেছ মেক্স দ্য হাৰ্ট গ্ৰ' ফণ্ডাৰ, তাৰমানে এবচেঞ্চ, এবচেঞ্চ মেক্স দ্য হাৰ্ট গ্ৰ' ফণ্ডাৰ। যেতিয়া ধৰক নিজৰ মনৰ পচন্দৰ ব্যক্তি এজন লগত নাথাকে বা তেওঁৰ পৰা দূৰত থকা যায়, তেতিয়া সেইজনৰ প্ৰতি যিটো মৰম হয় সেইটো বেছিকৈ মানে প্ৰকাশ পায়, তো সেইটোৱে অৰ্থতে কয় যে এবচেঞ্চ মেক্স দ্য হাৰ্ট গ্ৰ' ফণ্ডাৰ। নেক্সট হৈছে এ মেন ইজ ন'ন বাই দ্য ডেছ হি কিপছ, মানুহ এজনক জনা যায় মানুহজনে কেনেকুৱা সংগৰ লগত থাকে, তাৰমানে মানুহজনৰ লগৰ বন্ধু বান্ধৱক চাই পেলাই গম পোৱা যায় সেই ব্যক্তিজন কেনেকুৱা। এ মেন ইজ ন'ন বাই দ্য কোম্পানী হি কিপছ, কেনেকুৱা সংগ ৰাখে তাৰ পৰাই ব্যক্তিজনৰ কথা গম পোৱা যায়, ৰাইট? তো অপশ্যন নম্বৰ চি হ'ব উত্তৰ আমাৰ, কাৰণ যেনেকুৱা ব্যক্তিৰ লগত থাকিব তেনেকুৱা স্বভাৱৰে হ'ব মানুহজন, তেনেকুৱা ব্যক্তিৰ লগত থকাটোৱে তেওঁ প্ৰিফাৰ কৰিব ন, তো সেইটোৱে কোৱা হয় এ মেন ইজ ন'ন বাই দ্য কোম্পানী হি কিপছ, ঠিক আছে? তো আজি এই 20টা প্ৰভাৱ কৰিলোঁ এই ক্লাছটোত, আপোনালোকে কৰিব পাৰিছেনে নাই জনাব, নোৱাৰাবিলাক চাই ল'ব ভালকৈ, যিখিনি পৰা নাই, ঠিক আছে, বহুত ইম্পৰ্টেণ্ট টপিক হয়, গতিকে ভালকৈ চাব, মানে চেণ্টেন্সটোৰ কি অৰ্থ, মানে সেই অৰ্থটো যদি এবাৰ মনত ৰাখে তেতিয়াহ'লে পৰীক্ষা যেনেকৈ আহিলেও আপোনালোকে কৰিব পাৰিব ন। আৰু যদি প্ৰভাৱৰ ওপৰত বিচাৰে এনেকুৱাকৈ তেতিয়াহ'লে জনাব, আগলৈ আপোনালোকক প্ৰভাইড কৰিম। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ, নেক্সট ক্লাছত আৰু কণ্টিনিউ কৰিম, থেংক ইউ ভেৰি মাছ।